বন্ধন ফ্যামিলি কিবা সেইবোৰে আৰু জীৱনটো যেন একদম একো নাই যদিও আমাৰ ভেলেণ্টাইন ডে বুলি একো নাই গতিকে কাপোৰ ইটো উলিয়াওঁ পিন্ধি চাওঁ গাত খাপ নাখায় গুড ইভিনিং এভৰি ওৱান এণ্ড হেপী ভেলেণ্টাইন্স ডে চ' এতিয়া বাজিছে 5:30 একচুৱেলি ছটালৈ 15 মিনিট আছে আৰু একজেক্টলি 6 বজাত মই যাম মোৰ লগৰকেইজনীক লগ কৰিবলৈ যদিও আমাৰ ভেলেণ্টাইন ডে বুলি একো নাই গতিকে আমি ভাবিছোঁ যে আমি লগৰকেইজনী লগ পাই পেলাই এটা গেলেণ্টাইন নাইট স্পেণ্ড কৰোঁ বুলি গাৰ্লছ নাইট আউট গতিকে মই ৰেডি হ'লোঁ আৰু হাঁহি ক্ৰেছত গৈছে গতিকে জয়ে তাইক আনিবলৈ গৈছে আজি মই নগ'লোঁ মই ক'লোঁ আজি তুমি যোৱা আনিবলৈ আৰু মোক ৰেডি হ'বলৈ দিয়া কাৰণ কেলৈ মোক ইমান বেছি সময় লাগে আজিকালি ৰেডি হ'বলৈ কাপোৰ ইটো উলিয়াওঁ পিন্ধি চাওঁ গাত খাপ নাখায় ইটো উলিয়াওঁ পিন্ধি চাওঁ গাত খাপ নাখায় তাৰপিছত মই এই ছালৱাৰযোৰ ওলাই পেলাই মই পিন্ধিলোঁ এইযোৰ মোক গাত একদম ধুনীয়াকৈ খাপ খায় দেই এইযোৰ তাৰপিছতে মোক তাৰপিছতে মোক জয়ে কৈছে তুমি এই ছালৱাৰযোৰ পিন্ধি যাবানে বাৰু আমি কোনোবা এখন কেফেলৈ যাওঁ কৈছে কেফেলৈ ছালৱাৰযোৰ পিন্ধি পেলাই গাৰ্লছ নাইট আউট কৰিবলৈ কি যাবা বাৰু অকণমান বেলেগ কাপোৰ পিন্ধা তাৰপিছত মই বিচাৰি বিচাৰি এই শ্বাৰ্টটো পালোগৈ এইটো মই ভাবিছোঁ এইটোতো মোৰ কেতিয়াও খাপ নাখাব একদম নতুন কিনি থোৱা আছিলে কিন্তু আজিলৈকে পিন্ধা নাই মই ভাবিছোঁ এতিয়া মোক ক'ত মোৰ গাত খাপ খাব বাৰু তাৰপিছত বুটাম চুটাম খুলি পেলাই পিন্ধি পেলাই চালোঁ যেনে তেনে খাপ খাইছে ৰ'ব মই গোটেই ফুল ইমেজটো দেখাওঁ তো এইটো হয় যেনে তেনে অকণমান হেৰি হৈছে আৰু এই স্কাৰ্টটো মনত আছে নহয় এইটো যে আনিছিলোঁ ডিব্ৰুগড়ৰ পৰা চ' এইটো এটা পিন্ধি লৈছোঁ তাৰ লগত এক্সেচৰাইজ কৰিছোঁ এই জুৱেলাৰীডাল পিন্ধি দিছোঁ ইয়াৰ লগত অকণমান ঠিক হ'বলৈ শ্বাৰ্টটো একদম আইৰণ চাইৰণ নাই ইষ্ট্ৰি চিষ্ট্ৰি নাই আৰু এতিয়া মোৰ টাইম নাই মোৰ আৰু টাইম আচলতে আছে কিন্তু মোৰ কৰিবলৈহে মন নাই এই এতিয়া একো আৰু ইষ্ট্ৰি চিষ্ট্ৰি কৰি থাকিবলৈ মন নাই হ'ব আৰু মানুহে এনেও গম পাব তেনেও গম পাব মই প্ৰেগনেণ্ট বুলি চ' সেয়া মোৰ কমপ্লিট লুকটো এতিয়া মই বেগ এটা উলিয়াব লাগে জয়হেঁত আহি ল'ব অহাৰ পিছতহে মই যাম চাওঁ মই জয়ক ৰিকুৱেষ্ট কৰিম যে মোক থৈ আহাগৈ বুলি কাৰণ মই গাড়ী চলাই পেলাই নাযাওঁ আমি যাম জি এছ ৰোডৰ চেণ্ট্ৰেল মললৈ গতিকে তাতে পাৰ্কিং পাবলৈ বিৰাট দিগদাৰ হয় আৰু মই এই আবেলি সময়ত আৰু এই দেহা লৈ মই আৰু পাৰ্কিং বিচাৰি ফুৰিবলৈ মোৰ আৰু শক্তি নাই গতিকে মই কেব লৈ যাম বুলি ভাবিছোঁ যদি কেনেবাকৈ মোক জয়ে থৈ আহিম বুলি কয় তেতিয়াহ'লে ৱেল এণ্ড গুড আদাৰৱাইজ সি চাগে আনিবলৈহে যাব মোক কৈছোঁ যে মই মানে কৈছিলোঁ অথনি যে তুমি মোক থ'বলৈ যাবা নহয় আনিবলৈ যাবা কোনোবা এটা কৰাবা আৰু মাজতো মই কাম দি থৈ গৈছোঁ মাজৰখিনি সময়ত কৈছোঁ হাঁহিক পঢ়াবা ভেলু এডুকেশ্যন আৰু হেৰি এইটো কম্পিউটাৰ কাৰণ আজি মই তাইক কম্পিউটাৰ পঢ়োৱা কথা আছিলে কিন্তু মই পঢ়াব নহ'ল আজি যিহেতু ওলাই যাওঁ লাইটবিলাক জ্বলাই দিছোঁ ইয়াৰ পৰা মই এটা বেগ বিচাৰিব লাগে এতিয়া কি বেগ লওঁ এনেকৈ থেপা থেপিকৈ সোমাই থাকিলে মানে বৰ দিগদাৰ ল'বলৈ এইটোকে লৈ যাওঁ নেকি সিহঁত আকৌ ৱালেটটো নোসোমায় কিছুমান বেছি সৰু হৈ যায় কিছুমান বেছি ডাঙৰ হৈ যায় অঁ এইটো ল'ব পাৰোঁ এইটো এটা আছে আৰু এটা মোৰ ভাল বেগ আছিলে এইটো এটা আছে কিন্তু মোৰ হাতত লৈ পেলাই যাবলৈ চাচোন বেগবিলাক যে এনেকৈ থওঁতে থওঁতে কেনেকুৱা হৈ গৈছে নহয় সিহঁতৰ অৱস্থা কাহিল হৈ গৈছে সিহঁতৰ শ্বেপ টেপ বেয়া হৈ গৈছে গোটেই এইটো এনেকৈ ভাল লাগিবনে নাই অকণমান স্লিং কৰি ল'লেহে ভাল লাগিব এনেকৈ ভাল নালাগে এইটো এটা খুচৰি খুচৰি পালোঁ এটা গ্ৰীণ কালাৰ বেগ মোৰ ড্ৰেছটোৰ লগতো মিলিব আই থিংক এইটোৱে ভাল লাগিব নেকি ভাল লাগিলেও নালাগিলেও মই এইটোৱে ল'ম নেকি নে কি কয় ঠিকে আছে ন এইটো ল'লে ভিতৰত বস্তু ভৰালে হৈ যাব ত' ঠিক আছে মই এইটো লওঁ ইয়াত পাৰ্চাৰ্চবিলাক ভৰাই লওঁ আৰু এইটো থৈ লওঁ
আৰু এটা কাম কৰিলোঁ, এইটো হৈছে যে কাণফুলিযোৰ চেঞ্জ কৰি ল'লোঁ, টপটোৰ লগত মিলোৱাই পেলাই পিন্ধি ল'লোঁ। এই গ্ৰীণ কালাৰ কাণফুলিযোৰ পিন্ধি লৈছোঁ, গ্ৰীণ আই শ্বেড' কৰিছোঁ, চব গ্ৰীণ গ্ৰীণ কৰি পেলাই যাওঁ এতিয়া। হাঁ জয়, ফোন এটা কৰোঁ, ক'ত পাইছে এই তাহাঁতি। এতিয়া অফিচলৈ যাবলৈ ৰেডি হৈছোঁ, অলমষ্ট ৰেডিয়ে হৈ গ'লোঁ, চুনিখন লৈ লওঁ। মোৰ এই কাপোৰবিলাক এতিয়া যোনবিলাক এসময়ত মই মিশ'ৰ পৰা কিনিছিলোঁ, মষ্ট প্ৰবলি আৰু মিশ'ৰ পৰাই এইবিলাক মই লৈছিলোঁ নেকি, তো এতিয়া ইমান ভালকৈ কামত আহিছে। কাৰণ সেইটো সময়ত অকণমান ডাঙৰ হৈছিলে, এতিয়া একদম ডাঙৰবিলাক মানে আহল বহলকৈ পিন্ধিব পাৰিছোঁ, বিৰাট সুবিধা হৈছে মোৰ। আৰু এতিয়া চব হৈ গ'ল অলমষ্ট, টিফিনটো ভৰাব আছে। হাঁহিকো মই ফাৰ্ষ্ট ক্ৰেছত ড্ৰপ কৰিম, তাই আজি ক্ৰেছত কিবা এটা আছে, সেইকাৰণে তাইকো দেখিছেনে ওচৰলৈ হাঁহ লিপষ্টিক চিপষ্টিক ঘঁহি লৈছে আৰু কিবা এটা কৰিছে চকুত, চকুটোত কি কৰিছে দেখিছেনে, কিবা এটা ঘঁহিছে এনেকৈ সেউজীয়া সেউজীয়া দুটা ছাইডত, মই ধৰিবও পৰা নাই। হাঁহি তোমাৰ বেগটো আনা, আজি তাইৰ আৰ্ট ক্লাছো আছে, প্লাছ মই আজি টিফিনত অকণমান ক্ৰীম ভাত লৈ লৈছোঁ। এয়া মোৰ টিফিন, ক্ৰীম আছে, ভাত আছে, এক্সট্ৰা ক্ৰীমটো লাগিবও পাৰে সেইকাৰণে লৈও লৈছোঁ এক্সট্ৰাকৈও, কাৰণ কেতিয়াবা এইটোত লৈ লৈছোঁ মই বুঢ়া ভৰ্তিকৈ, কিন্তু কি হয় কেতিয়াবা মানে এনেকুৱা হৈ যায় যে ইছৰাম আৰু অকণমান লাগিছিলে শেষ হৈ গ'ল, তো সেনেকুৱা হয় কেতিয়াবা। বাকী ফ্ৰেণ্ডছ, কালি গেলেণ্টাইন্স ডে, বিৰাট ভালকৈ হ'ল ভেলেণ্টাইন্স, আৰু যদি গাৰ্লছবিলাক থাকে তেতিয়াহ'লে সেইটো হয় গেলেণ্টাইন্স, বিৰাটে ভালকৈ হৈ গ'ল, বিৰাট ভাল লাগিলে, খুব হাঁহিলোঁ, খুব হাঁহিলোঁ। আচলতে জানেনে আমি মানে কি হয়, বিশেষকৈ আমাৰ লেডিজবিলাকে আমি ইটো সিটো দায়িত্ব কৰোঁতে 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 ঘৰৰ কামেই হওক বা অফিচৰ কামেই হওক বা ল'ৰা ছোৱালীয়েই হওক বা মানে বিভিন্নতা থাকে বস্তু, তাৰ মাজত নহয় কেতিয়াবা এনেকুৱা হয় নহয় নিজে হাঁহিবৰ কাৰণে নিজে নিজে কি ভাল পাওঁ, নিজে কি মানে কি ফূৰ্তি লাগে কি, সেইবিলাক চব আউটকাউণ্ট কৰা হৈ যায়। তো এনেকৈ যদি কেতিয়াবা মানে পুৰণা ফ্ৰেণ্ডছবিলাকত ফ্ৰেণ্ডছবিলাকক লগ পোৱা যায়, হেৰি কৰা যায়, মানে সেইখিনি সময় যেন একদম ধৰি ৰাখোঁ নিচিনা লাগে, এনেকুৱা লাগে যেন ঘৰলৈ নাহোঁৱে নাহোঁ, ইমানেই বেছি হাঁহিলোঁ বহুত দিনৰ মূৰত, মানে ভয়ে লাগে মানে ইমান বেছি হাঁহিছোঁ, এনেকুৱা লাগে যেন ইমানকৈ নাহাঁহিবি আকৌ কাইলৈ কান্দিবলৈ পাম নেকি, সেইটোৱে ভয় লাগি যায়। তো সেয়াই বিৰাট ভাল লাগিলে, ঘৰ আহি পাওঁতে প্ৰায় 10:30 মানে হ'ল, তাৰপিছত আৰু ব্লগ নকৰিলোঁ, তাতো আচলতে সেইখিনি সময়ত মই ইমান ব্লগ শ্লগ নাই কৰা কাৰণ মন নাযায় ন, এতিয়া সেইখিনি
সময়ত এনজয় কৰি থকা হয় হাঁহি তোমাৰ সেই পেকেট এটা আনাচোন এই বেগটোত ভৰাব নোৱাৰি টিফিনটো তে দাইলখিনি পৰি যাব হাঁহিকো এনেকৈ মই টিফিন ভৰাই দিছোঁ বেগটোত লৈ গ'লে ন এনেকৈ পৰি যায় গোটেই তো এটা সৰু পেকেট এটা হ'লে এনেকৈ লৈ যাবলৈ ভাল আজি মানে যোনটো আগতে সদায় যোনটো টিফিন দিওঁ তাই টিফিন কেৰিয়াৰটো সেয়াতে চোৱা সেইটোত মই ভৰোৱা নাই আজি কাৰণ আজি এগাল বস্তু নাই টিফিনত দিবলৈ তাইক তো দুটা তিনিটা বস্তুৰ কাৰণে সেই বস্তু ইমান ডাঙৰ টিফিন কেৰিয়াৰটো উলিয়াব মন নগ'ল আৰু পাইছা এইটো অঁ সেইটো ওলোৱা অঁ ওপৰটো ওপৰ সেইটো নহয় অঁ এইটো বেছিয়ে ডাঙৰ ইমান ডাঙৰটো নালাগে আহি সব খাবা কিন্তু হাঁহিৰ টিফিন হৈ গ'ল মোৰ আইপেডটো ভৰাই লওঁ তো সেনেকুৱাই ফ্ৰেণ্ডছ আপোনালোকে ক'বচোন আপোনালোকে কি কৰিলে ভেলেণ্টাইনছ ডে'ত কেনেকৈ পাৰ কৰিলে বা ভেলেণ্টাইন ডে' বুলিয়ে নহয় আচলতে মানুহক কেতিয়াবা এটা দিন খুব ৰিলেক্সেশ্যনৰ কাৰণে দৰকাৰ হয় বিশেষকৈ মাইকী মানুহক গতিকে মোৰ যিসকল ভিউৱাৰ্ছ আছে যিসকল ছাবস্ক্ৰাইবাৰ্ছ মাইকী মানুহ লেডিজসকলক মই কৈছোঁ আপোনালোকে আপোনালোকৰ ভাল মানে আপোনালোকৰ কি ভাল লাগে আপোনালোকে সেই এনেকুৱা কেতিয়াবা হৈ যায় নহয় লাইফটো মনোটনাস হৈ যায় একঘেমীয়া হৈ যায় একদম একে মানে কাম বন ফেমিলি কিবা সেইবোৰেই আৰু জীৱনটো যেন একদম একো নাই সেনেকুৱা নিচিনা যদি কেতিয়াবা ভাৱ আহে বা তেনেকুৱা নিচিনা যদি হয় তেতিয়াহ'লে আপোনালোকে কি কৰে কি কৰিবলৈ ভাল পায় ক'ৰবাত যাবলৈ ভাল পায় কিবা কিনিবলৈ ভাল পায় কিবা খাই ভাল পায় নেকি কি কৰি ভাল পায় আপোনালোকে মোক জনাব মই ভাল পাওঁ এনেধৰণে অকণমান নিজৰ ফ্ৰেণ্ডছৰ লগত টাইম স্পেণ্ড কৰি অকণমান হাঁহি অকণমান ফূৰ্তি কৰি আচলতে এনেকৈ কাৰণো বেয়া লাগে নহয় জানো চবৰে ভাল লাগে বোধহয় একো নহয় তোমাক মতা নাই দিয়া চ' সেয়াই ফ্ৰেণ্ডছ তেতিয়াহ'লে আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে আমি পুনৰ লগ পাম অন্য এটা ব্লগত অন্য ব্লগটো মোৰ চোৱাৰ বুলি মোৰ চাগে বাৰ্থডেৰ কাৰণে প্ৰিপেৰেশ্যন ব্লগ হ'ব মানে মই বাৰ্থডেৰ আগে আগে মই ব্লগ এটা আৰম্ভ কৰিম আৰু বাকী বিশেষটো মোৰ এবাৰ বাৰ্থডেত একোৱেই নাই তো সেয়াই ফ্ৰেণ্ডছ আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে আমি পুনৰ লগ পাম অন্য এটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফূৰ্তি থাকিব বাই বাই.